মৰ্ণিং মৰ্ণিং ফুলবোৰ ফুলাই দেখিলে মনটো খুব ভাল লাগে, হয়নে বাৰু? মই যে শুই উঠি আহিয়ে ফুলপাত এইবোৰ চাওঁৱেই, গ্ৰীণ চাব লাগে আৰু মোৰ চাই ভালো লাগে পিছে। Hey guys, good morning! So, কি খবৰ সকলোৰে? ভালনে? মোৰ পিছে ভালেই আপোন আল্লাহে কৰত আপোনালোকৰ দোৱাত। চ' আজি ব্লগটো ষ্টাৰ্ট দি দিছোঁ। এতিয়া মৰ্ণিং মৰ্ণিং উঠিয়ে মই কামত লাগোঁ, তাৰ আগত ব্লগটো ষ্টাৰ্ট কৰি লওঁ বোলো। কাম মানে ৰুমৰ কামকেইটা কৰি লওঁ, বেছিক কামকেইটা। তাৰপিছত আজি পিছে পূৰা বৰষুণ দি আছে, আজি আলহী অহাৰ কথা আছে ঘৰলৈ, কিন্তু বৰষুণটো যদি এভাগে দি থাকে সেইটো মই গম নাপাইছোঁ কি হ'বগৈ। কিন্তু বৰষুণ দিলে আহিবলৈ ভালহে, ৰাস্তাটো আজিকালি ইটা দি দিলে নহয়, বেছি ৰ'দ দিলেহে আহিবলৈ বেয়া ন। চ' তাকে কামবোৰ পটাপট কৰি ল'ম, বাকী দেখা যাওক কি হয়, হয় নহয়? এতিয়া লাগি গ'লোঁ মই কৰিবলৈ ক্লিনিং, আৰু এইখিনি মোৰ ডেইলি ৰুটিন হয়। মই শুই উঠি এইখিনি কাম কৰোঁৱেই, সদায় মৰ্ণিং মই এইখিনি কাম কৰোঁ। আৰু এইখিনি কাম নকৰিলে যে মোৰ থাকিবলৈ মন নাযায়, ৰুমটোত একদম লেতেৰা লেতেৰা লাগে আৰু একদমেই ভাল নালাগে। সেইটো কাৰণে এইখিনি মই সদায়েই কৰোঁ, এদিনো মই মিছ নকৰোঁ। আৰু ড্ৰেছিংখন চাফা কৰি থাকিলে মোৰো কিবা এটা কৰিয়ে ভাল লাগে। মই লগতে কাম কৰি আছোঁ আৰু লগতে মই খাই আছোঁ পানী, কাৰণ পানীটো আমাৰ হেল্থৰ কাৰণে বহুত বেছি দৰকাৰী। বিশেষকৈ গৰমৰ দিনত যে পানীটো মানে নোখোৱাৰ কাৰণে বহুত বেমাৰ হয়, সেইটো কাৰণে মই আগে ভাগে পানীয়ে খাই আছোঁ, পানী খাই আছোঁ আৰু কাম কৰি আছোঁ। আৰু মই যিমান পাৰোঁ পানী খাবলৈ চেষ্টা কৰোঁ। চ' এতিয়া মই এই কৰ্ণাৰত থকা যোনখন টুলখন হয় সেইখনৰ পৰা মই এই ড্ৰয়াৰটো যে আছে কৰ্ণাৰত, তাৰ পৰা মই কাপোৰখন আঁতৰাই ভালদৰে জোকাৰি আকৌ পাৰি থওঁ। কাপোৰ এখন এনেদৰে পাৰি থ'লে কি হয়, বস্তুটো চাফা হৈ থাকে। মই ড্ৰেছিঙত পাৰিলেও যদি মানে কিবা পাওঁ তেনেকুৱা মিলা পাৰিয়ে থ'ম, কাৰণ তেতিয়া বস্তুবোৰ চাফা হৈ থাকে, নহ'লে বহুত বেছি ধূলি হয়। আৰু যিখিনি বস্তু আমি পাৰোঁ সদায় মুচিবলৈ সেইখিনি বাৰু মুচোৱেই, কিন্তু চব পচিবল নহয় সদায় চাফা কৰাটো। আৰু এয়া কাম বেডখনতো মই ভালদৰে মুচি লৈছোঁ, সেইখনতো বহুত ধূলি জমা হৈ যায় সেইটো কাৰণে। আৰু তাৰপিছত এই কাপোৰখনো ধুবলৈ উলিয়াই দিম আজি, যোনখন পাৰি থৈছোঁ। কাম বেডখনতো মই সেইটো কাৰণে এইখন কাপোৰ পাৰি থৈছোঁ, কাৰণ যিহেতু বহি মেলি থাকোঁ আমি ইয়াত, সেইটো কাৰণে। আৰু এতিয়া এই গোটেই বস্তুখিনি আঁতৰাই ল'ম, আঁতৰাই ভালদৰে মই জোকাৰিম। আৰু যোনবোৰ কাঠৰ এৰিয়া আছে সেইখিনি ভালদৰে ধূলি লাগি আছে, সেইখিনিও মুচিম। আৰু যোনখিনি এইটো আছে ন হোৱাইট হোৱাইট কালাৰটো, সেইটোও অলপ মুচি দিম যিমানখিনি পাৰোঁ। সেইটো পিছে পটককৈ চাফা নহয় লেতেৰা হ'লে, সদায় মুচি থাকিব লাগে তেতিয়া ভাল আৰু, সেইটো কাৰণে। আৰু এয়াই সদায় ৰাতিপুৱা উঠি ঘৰটো চাফা কৰিলে নিজৰ মন চনবোৰ ভাল লাগে আৰু চাফা দেখি থাকিলে মনটো ভাল লাগি থাকে। লেতেৰা দেখিলে কিন্তু একদম মনটো ভাল নালাগে দেই, মোৰ যে একদম ভাল নালাগে লেতেৰা দেখিলে। চবফালে চাফা চাফা হৈ থাকিব লাগে, তেতিয়াহে মনটো ভাল। আৰু টিউশ্যনো আহিলে মোৰ এতিয়া, চ' সেইটো কাৰণে বেলেগ বস্তু বনাই খাবলৈ টাইম নাই। মোৰ ওচৰত চুইটকৰ্ণ এটা আছিলে, বহুত বেছি ভোক লাগিছে যিহেতু, সেইটো কাৰণে চুইটকৰ্ণটোকে মই এজ এ ব্ৰেকফাষ্ট আজি খাই ল'ম। এয়া চুইটকৰ্ণটো পানীত মই দিছোঁ অকণমান 2 মিনিট উতলিবলৈ কাৰণে, 2 মিনিট গৰম হ'লে নমাই দিব পাৰিম, উতলিব নালাগে আৰু। আৰু এতিয়া মই চাইছোঁ ভাঙি যে হ'লনে, তাৰপৰা দেখিলোঁ হৈ গ'ল। এতিয়া মই লৈ লৈছোঁ এটা বাটিত আৰু ইয়াত যোনটো চাট মচলা আহে সেইটো দি দিছোঁ, তাৰপিছত ৰেডি টু ইট হৈ গ'ল। চ' এইটো একদম ইজি আৰু একদম পটাপট হৈ যোৱা এটা ব্ৰেকফাষ্ট বা ইভিনিং স্নেক ৰেচিপি। চ' আপোনালোকেও ট্ৰাই কৰিবচোন, মই পিছে চুইটকৰ্ণ খাই বহুত বেছি ভাল পাওঁ। আৰু এতিয়া মোৰ কিটচেনৰ হালত দেখিছেনে কিমান খাৰাপ হৈ আছে, এটা কৰ্ণাৰ চাফা নাই মানে। হে গাইজ, কাম কৰি কৰি মোৰ অৱস্থা একদম বেয়া, কিন্তু অৱশেষত গোটেই ঘৰটো চিজিল হৈ গ'ল যেনিবা, গোটেইখিনি কাম কৰি আজৰি কৰিলোঁ, একদম এতিয়া অৱস্থা বেয়া হৈ গৈছে। ভোক লাগি গৈছে, আগে আকৌ ভোক লাগি গৈছে। চুইটকৰ্ণ সেই খালোঁ, বেলেগ বস্তু খোৱা নাছিলোঁ যে একো, ভাবিছোঁ মাহীহঁত আহিলে চাহ অকণমান খাম, কিন্তু কিটচেন চাফা কৰোঁতে মোৰ বেছি ভাগৰ লাগিলে গম পাই নাই, এইবোৰ গোটেই কিটচেনটো সুধিছে নে চাফা কৰি পূৰা ৰেডি কৰি থৈছোঁ। এতিয়া একো বনোৱা নাই, 12টা বাজিলে, আগে পিঁয়াজবোৰ কাটি লওঁ ভাবিছোঁ, তাৰপিছত তেতিয়া পটককৈ বনাই যাম আৰু, টাইম নালাগে। বহুত বেছি ভোক লাগিছে, সেইটো কাৰণে মই খাইছোঁ বাউলি। কিটচেন চাফ চাফাই কৰি এতিয়া মই দুপৰীয়াৰ সাজ বনাবৰ কাৰণে আহি গ'লোঁ। তাৰপিছত এইফালে পাতি থৈছোঁ মই মাংস আৰু এইফালে মই চিকেন ধুই আছোঁ, কাৰণ মই এনেকৈ এপিছ এপিছকৈ ধুওঁ তেতিয়াহে মোৰ ভাল লাগে, নহ'লে কিছুমান এইবোৰ হেৰি লাগি থাকে যে পাখি লাগি থাকে বা কাঠৰ গুৰি কেতিয়াবা লাগি থাকে। চ' সেইবোৰ চব ভালদৰে চাফা কৰি আঁতৰাই লওঁ। আৰু এয়া মই ভালকৈ ধুই লৈছোঁ, 2-3 বাৰমান ধুম, চাফা চাফা লগালেকে ধুই ল'ম আৰু, বহুত বেছিও নুধুওঁ আৰু যাতে চিকেনে গুচি যায়, সিমানো নুধোওঁ, অলপ অলপকৈ ধুই লৈছোঁ। যিমানখিনি লাগে মোক, লাগিলে যে ধুব লাগিব ধুলোঁ।
তাৰপিছত এটা বাটিত মই অকণমান অটৰাইট হৈ দিম। যিকোনো বস্তুৰে অকণমান অটৰাইট হৈ দিলে পিছত কামত আহি যায়, সেইটো কাৰণে মানে সব বনাই দিলে সব শেষে হৈ যায়। দুপিচমান থৈ দিলেও মানে সেই দুপিচ কোনোবা এটা সাজত কামত আহি যায়, তাতে আমি কম মানুহ যায়, সেইটো কাৰণে তেনেকৈ থৈ দিলে কামত আহে। সেইটো টিপছ মই এপ্লাই কৰোঁ, আপোনালোককো কথাটো কৈ থৈছোঁ, আপোনালোকেও যদি ইচ্ছা কৰে কৰিব পাৰে। তেনেকেই মানুহৰ বহুতবোৰ সৰু সৰু কথাতে বহুত বাচ্ছাত হৈ যায় মানে। চ' তাৰপিছত সেয়া ভালবোৰ নাই থোৱা বাৰু, বেয়াবোৰ থৈছোঁ, ডিঙি চিঙি সেনেকুৱা টাইপৰবোৰ, সেইবোৰ থৈ দিলোঁ আঁতৰাই আৰু। আৰু সেইখিনি ধুই মই এতিয়া বনাম আৰু, বনাব লাগি যাম, কাৰণ বহুত বেছি দৌৰাদৌৰি হৈছে, মই ভিডিঅ' কৰিবলৈ একো টাইম পোৱা নাই, সেইটো কাৰণে জাষ্ট ফোনটো লগাই থৈছোঁ আৰু মই দেখাইহে আছোঁ কি কৰিছোঁ। মোক কথা কৈ কাম কৰিবলৈ মানে আৰু সময়ো নাই হোৱা, কাৰণ বহুত টাইম হৈ গ'ল অলৰেডি, যিহেতু গোটেই কাম কৰি আৰু মই টিউশ্যনো পঢ়ালোঁ, টিউশ্যন পঢ়াই মেলি উঠিহে আকৌ মানে ধৰক বনাবৰ কাৰণে আহিছোঁ। আৰু আজি আমাৰ ঘৰলৈ আহিব মিলিমাহী, আৰু মিলিমাহী একদম ছোৱালী থ'বলৈ আহিছিলে মোক কইনা অৱস্থাতে, তাৰপিছত অহাই নাই, ভাটৌ চৰলৈ অহা নাছিলে। চ' সেইটো কাৰণে এতিয়া মিলিমাহীক মাতি থাকোঁ, আহিবলৈ সময় নাপায়, আজি ক'লোঁ আহা আমাৰ ঘৰলৈ, তো আহিব, সেইটো কাৰণে ভাল লাগি আছে। কিন্তু অকণমান লেট হৈছে তাহাঁতৰ আহোঁতে, কাৰণ বেলেগ এফালেও কাম এটা আছিলে, আৰু এক প্ৰকাৰে ভালেই হৈছে মোৰ কামখিনি কৰি হৈ গৈছে, নহ'লে মই কথা পাতিবই নোৱাৰিলোঁহেঁতেন, অকল কাম কৰি থাকিবলগীয়া হ'লহেঁতেন। কিন্তু মাহীহঁত আহিলে চিন্তা নাই বাৰু, লাগি ভাগি দিয়ে, মিলিমি আহিলেও মোক অকলে কাম কৰি থকা দেখি লাগি ভাগি দিয়ে, আৰু মিলিমিহি আহিলেও লাগি ভাগি দিয়ে, ঘৰটো দিয়ে যেতিয়া ইয়াতো দিবই আৰু। মই পিছে অকলে কৰি বেয়া নাপাওঁ, কিন্তু লাগি দিয়ে, মাহীয়েকেতো মন আৰু ক'তনো মানিব, মাহীয়েক আৰু মাক একেই নহয় জানো, আৰু মোক ক'ব গ'লে তিনিজনী মাকৰ নিচিনাই মোক মৰম কৰে, অকল মাহী দুজনী যে মোৰ মাহী টাইপ নহয়, মানে সৰু পৰাই মই সিহঁতকো মাকৰ সমানেই মৰম পাই আহিছোঁ সিহঁতৰ পৰাও। ইনফেক্ট মই আম্মাতকৈ বেছি সৰুতে তাহাঁতৰ লগতে ডাঙৰ হোৱা মানে থাকি, পিংকী মাহী বা বিলিমাহীৰ লগত, আৰু মণিমাহীও লগতো ডাঙৰ হোৱা বাৰু, তেনেকৈ বহুত মৰম কৰে বা বহুত ছাপৰ্টিভ হয় মানে মোৰ লগত তাহাঁতে। চ' এয়া এতিয়া বনাই মেলি আছোঁ আৰু দেই, এয়া চিকেনখন পাতিব লৈছোঁ, ভাবিলোঁ অকণমান দেখাওঁ, ৰেচিপি শ্বেয়াৰ কৰা নাই আগতে, এনেই বনাইছোঁ কাৰণে দেখাই গৈছোঁ। চিকেন সব ৰেডি কৰি ল'লোঁ আৰু এইবোৰ হালধি মছলা সব ৰেডি কৰি লৈছোঁ, কি কি লৈছোঁ, হালধি, গৰম মছলা, জিৰা, ধনিয়া আৰু মিট মছলা, আৰু এইফালে মই ল'লোঁ পিঁয়াজ আৰু এটা কেঁচা জলকীয়া। একদম চিম্পুলকৈ বনাম আৰু অকণমানকৈ দেখাইছোঁ দেই, পিঁয়াজ আৰু জলকীয়াখিনি পূৰা অলপ ভাজি ল'ম। মই এতিয়া লাগি আছোঁ জোৰ চৰতে পূৰা বনোৱাত, সেইটো কাৰণে মই একো ভিডিঅ' কৰিব পৰা নাই, এটা বজিলে আমাৰ আহিবলৈ লৈছে আৰু, ৰাতি এখনে গৈছিলে কিবা কাম এটা সেইটো কাৰণে, তাৰপিছত এতিয়া আহিব লৈছে। মোৰ মাংস হ'লেই, দাইল হ'ল, অকল তেল মাৰিব আছে, চিকেন পাতিছোঁ দা আৰু ভাতটো পাতি দিম, আৰু বেলেগ একো নবনাওঁ কাৰণ বহুত বেছি দৌৰাদৌৰি আৰু বাকীটাও যিহেতু নাই হা, বনাম ভাবিছিলোঁ কিবা কিবি অলপ দুটামান আইটেম আৰু এক্সট্ৰা, কিন্তু নোৱাৰিম, টাইমো নহ'ব, আৰু আকৌ চাহ অকণ বনাব লাগিবই এতিয়া, সেইটো কাৰণে তাৰপৰা চিকেনটো পাতি লওঁ। আৰু চিকেনৰ ৰেচিপি হিচাপে দিয়া নাই দিয়া আজি, এনেই জাষ্ট অকণমান দি দিছোঁ আৰু বনাইছোঁ কাৰণে দেখাই গৈছোঁ। আৰু ইয়াত গোটেইখিনি বস্তু মই এড কৰি অকণমান মজাই দিছোঁ, আধা নহৰু দিলোঁ আৰু বাকী যিখিনি মছলা দেখাইছিলোঁ সব দিলোঁ, দি অলপ মজালোঁ, তাৰপিছত ইয়াত চিকেন আলু গোটেইখিনি দি দিম, দি ধুনীয়াকৈ লৰাম, ইয়াৰ পানীখিনি শুকুৱাইলৈকে এনেকৈ মজাম, তাৰপিছত অকণমান এক্সট্ৰা পানী মই এড কৰিম আৰু যিমানটো জোল লাগে সিমানটো লাগে ৰাখি দিম, বাছ একদম চিম্পল হয়। এতিয়া এইখিনি অলপ মজাই আছোঁ, ইয়াৰ যিটো পানী ওলাব চিকেনৰ সেইটো শুকাই লওক, তাৰপিছতহে মই এক্সট্ৰা পানী দিম, তেতিয়া খাবলৈ টেষ্টি হয়। গাইজ, আলহী সব আহিলে আৰু এতিয়া মই চাহ তাহ দিও উঠিলোঁ, আম্মা আহিয়ে ৰেষ্ট লৈছে, আম্মাৰ ৰেষ্ট লৈছে, ভাগৰ লাগিছে, আৰু এয়া মাইনী, অঁ মাইনী লাগে তলত, ইয়েছ, এয়া মিলিমাহী আৰু আগফালে আমাৰ আৰু আমাৰ চুহা এতিয়া লেবলে যাব, সেইটো কাৰণে ভাত পানী খাই বৰ এদিনা খালি যে এইদিনে বেয়া পানী নাখাব, নাই পোৱা এতিয়া তাই যাবলৈ কাৰণে ৰেডি, ভাত পানীও খাই ল'লে সেইটো কাৰণে আগে হাত মুচো। এয়া বনাইছোঁ মাংস ভাজি, কালুক দি দিব লাগিব সানি পিনি, ইয়াত ভাত আছে, ইয়াত ভাত আছে, আৰু ইয়াত বনাইছোঁ দাইল, আৰু এইফালে আছে চিকেন।
আৰু এয়া ভাত খোৱাৰ টাইম। ভাত খাওঁতে আম্মা আৰু মিলিমেহীয়ে পূৰা লাগি ভাগি চব উলিয়াই দিছে, মই তাত উলিয়াইহে দিছোঁ কিটচেনত, বাকী ইহঁতি আনি ইয়াত ধুনীয়াকৈ চবকে বাঢ়ি দি আছে। আৰু বহুতখিনি সহায়ো হৈ গ'ল মোৰ, দিবলগীয়া মই নহয় তাহাঁতিয়ে দি দিলে। আম্মাই চব মানে কৰি মেলি থৈ আজৰি কৰি থৈ গৈছে, আৰু আম্মা আহিলে মানে ৰখি নাথাকে, মোৰ কাম দেখিলে তেওঁৱে কৰে আগে ভাগে, মই আকৌ ঘৰলৈ গ'লে তেওঁ কামখিনি কৰোঁ, তেওঁ আকৌ ইয়াত আহিলে মোৰ কাম কৰিবলৈ বিচাৰে। তেনেকুৱাই ন মানুহৰ ৰিলেশ্যনশ্বিপবোৰ যে সাংঘাতিক ধৰণৰ, মানে ছেল্ফলেছ লাভ এইবোৰে হয় নহয় ফেমিলিৰ লগত। চ' সেইটো কাৰণে ফেমিলি চবতকৈ বেছি ইম্পৰ্টেণ্ট হৈ যায় আচলতে লাইফৰ প্ৰত্যেকটো মুহূৰ্ততে, ফেমিলি চবতকৈ বেছি ইম্পৰ্টেণ্ট হৈয়ে পৰে আৰু ওলাই পৰে বস্তুটো মানে। আৰু এতিয়া সকলো মানুহ গুচি গ'ল, এতিয়া অকল ঘৰত আছোঁ মাইনী আৰু মই, আৰু আমি দুজনে মিলি এটা প্লেনিং কৰিলোঁ যে আজি মোৰ বেডৰুম ট'ৰ ভিডিঅ'টো বনাওঁ, কোনোবা থাকিলে ভাল হয়, আৰু তাই বিশেষকৈ মোৰ লগত খুব লাগি থাকে আৰু বহুত মানে হেল্পো কৰি থাকে মোক, সেইটো কাৰণে মই ভালেই পালোঁ আৰু তাইক ৰখাইও দিলোঁ। তাৰপিছত তাই থাকিম কোৱাত আমি দুজনে প্লেনিং কৰিলোঁ কিবা এটা কৰোঁ। তাৰপিছত তাই লাইটটো দেখিলে তাত বেলেগ জেগাত লাগি থকা, তাই মোক ক'লে তোমাৰ বিচনাত দি দিওঁ, নহা নাছিল বা এনেকৈ ক'লে, ঠিক আছে। তাৰপিছত দুজনে মিলি গোটেই লাইটখিনি দিলোঁ বিচনাত, আৰু যিখিনি থাকিলে ড্ৰেছিঙৰ ফালেও দি দিলোঁ, আৰু গোটেইখিনি কৰি তাই মানে অলপ পৰা নাছিল, সেইটো কাৰণে মই তাই সেইখিনি শিকাই থৈ গৈছোঁ কেনেকৈ কৰিব লাগে। আৰু মই কাপোৰটো চেঞ্জ কৰিলোঁ, আৰু মই এতিয়া অলপ অলপ মেকআপো কৰি ল'ম, কাৰণ মই বেডৰুম ট'ৰ ভিডিঅ'টো যিহেতু শ্বুট কৰিম এতিয়া, সেইটো কাৰণে অকণ অকণ মেকআপটো কৰিব লাগিবই, বেছি নহয় মানে লিপষ্টিক আইব্ৰাউ বা এনেকৈ অকণমান ব্লাছ সেয়াই লগাই লৈছোঁ। আৰু মাইনী পূৰা বিজি হৈ আছে লাইট ঠিক কৰাত, বিচনাৰ যিবোৰ ফাঁক ফাঁক আছে তাত লাইটবোৰ ভৰাই ভৰাই দিছোঁ, আৰু যিখিনি থাকি গ'ল সেইখিনি ড্ৰেছিংখনত দি দিলোঁ। কিন্তু ড্ৰেছিংখনৰ পৰা টেপটোৰ পৰা অকণমান অকণমান এৰ খাই গৈছিলে, কিন্তু হ'লেও ড্ৰেছিঙত লাইটটো দিয়া থাকিলে দেখিবলৈ কাৰণে খুব ভাল লাগে। বাল্ববোৰ যে লগাই থৈ ড্ৰেছিঙত মোৰ বৰ ভাল লাগে, সেইটো বস্তু মই কৰিব লাগিব। খালি তাত মানে হোৱাইট ড্ৰেছিং হ'লে বেছি ভাল লাগে, মই হোৱাইটেই ল'ম ভাবিছিলোঁ কাৰণ জানেনে, কিন্তু তেনেকুৱা বনাব নোৱাৰোঁ ক'লে, আৰু হেৰি ক'লে মানে যে হোৱাইট কালাৰটো ভাল নহ'ব, গোটেই ফাৰ্নিচাৰখিনি এনেকুৱা হৈছে, সেইটো কাৰণে এনেকৈ ক'লে আৰু উপায় নাই আৰু এখনকে চাইড দি দিলোঁ পিছে। চ' চব আলহী গ'ল, এতিয়া মই একদম ৰেডি চেডি হৈ ল'লোঁ, ৰেডি মানে ড্ৰেছটো চেঞ্জ কৰিলোঁ আৰু চুলিখিনি অকণমান এনেই এনেকৈ কৰি লিপষ্টিক আৰু আইব্ৰাউ কৰি ল'লোঁ অলপ চলপ, আৰু কৰি এতিয়া মই বনাওঁ মোৰ বেডৰুম ট'ৰ ভিডিঅ'টো। চ' আজি মই বেডৰুম ট'ৰ ভিডিঅ'টো পোষ্ট কৰিম, সেইটো কাৰণে এতিয়া মই ৰেডি হৈ গ'লোঁ, কাৰণ আজি মাইনী থাকিব সেইটো কাৰণে তাই ভিডিঅ' কৰি দিব পাৰিব। চ' তেনেহ'লে চাই থাকিব। ড্ৰেছিঙতো দুজনে মিলি এতিয়া লগাই আছোঁ, মোৰ কিন্তু সেই হোৱাইট ড্ৰেছিং এখন আৰু গোটেই ড্ৰেছিংখনত যে বাল্ব তেনেকৈ খুব মন আছে ল'বলৈ। ড্ৰেছিং নহ'লেও এটলিষ্ট গ্লাছ এখন হ'লেও তেনেকুৱা মই ল'মেই, মানে বহুত বেছি মন আছে মোৰ আৰু ভাল লাগে, খুব ভাল লাগে। চ' সেইটো কাৰণে চাওঁচোন কি হয়, যদি ল'ব পাৰোঁ কেতিয়াবা ল'ম আৰু, আৰু যদি লওঁ আপোনালোকেতো গম পাবই, আপোনালোকতো দেখামেই। সেইটো কাৰণে এতিয়া আমি দুজনে মিলি খুব টেপবোৰ মাৰি আছোঁ, টেপবোৰ ৰখাই নাছিলে ফাৰ্ষ্টে, তাৰপিছত ৰখিলেগৈ আৰু। এইবোৰ খোজখাজ কামবোৰ অকলে কৰি ভাল নালাগে, কোনোবা লগত থাকিলে অকণমান ভাল লাগে, কথা চথা পাতি বা জমনিও হয় ন, কিবা কিবি কৰি থাকিলেতো ঢেৰ জমনি হয়। চ' সেইটো কাৰণে সেইবোৰ কৰি ভাল লাগে। লগতে আৰু এটা কথা, মই ইমান বেছি শকত হৈছোঁ নহয়, দেখিছেনে মোক ইমানেই বেছি শকত লাগিছে, লাগিছে নহয় মই হৈছোঁ একচুৱেলত শকত। সেইদিনা ৱেইট জোখালে মোৰ 71 কেজি, ভাবক মই কিমান বেছি অভাৰ ৱেইট হৈ আছোঁ, তাতে মোৰ হাইটটোও কম, হাইটটো চাই মই বহুত বেছি অভাৰ ৱেইট হৈ আছোঁ, কি কৰোঁ ভাবি পোৱা নাই। মই খাওঁৱেই বাৰু, নাখাওঁ বুলিও নকওঁ, কিন্তু সিমানো নাখাওঁ যিমানটো মই শকত মানে, আৰু কিনো কৰিম, কেনেকৈনো ডাইটিং কৰিম, ডাইটিং কৰিবলৈচোন মনেই নাযায় মোৰ, ইটো খাব মন যায় সিটো খাব মন যায়, কিন্তু খীণাব লাগিব, দেখিবলৈ বেয়া দেখাইছে, কাপোৰ এটাও পিন্ধিব নোৱাৰোঁ মন পচন্দৰ, যেতিয়াতো নকয়ে খীণোৱা কথা জানেই আৰু, মই ইমানকৈ গুৰুত্ব নিদিওঁ, কিন্তু গুৰুত্ব দিব লাগিব। কাপোৰ পিন্ধা বাৰু দেখিবলৈ ভাল লগাটো পিছৰ কথা, কিন্তু বেমাৰ বহুত হয় যে সেইটো কাৰণে বেছি ভয় লাগে, একচুৱেলি বহুত বেমাৰ হৈ যায় শকত হোৱা মানুহৰ। কিন্তু মই কেনেকৈ খীণাম, কি কৰিম, আপোনালোকে মোক যদি কিবা টিপছ জানে দিবচোন দেই, মই কিন্তু খীণাব লাগিব, কাৰণ মই বহুত বেছি অভাৰ ৱেইট হৈ আছোঁ। ফেটি লিভাৰো অকণমান পাইছিলে মোক ডক্টৰে মাজতে এবাৰ দেখাইছিলোঁ তেতিয়া, এতিয়া একো প্ৰব্লেম নহয় বাৰু ফেটি লিভাৰৰ কাৰণে, কিন্তু হ'লেও যে মোৰ মানে আকৌ প্ৰব্লেম হ'ব তেনেকুৱা লাগে মোৰ শকতটো চাই, মানে যিমান শকত হৈছোঁ মই। বহুত কষ্ট কৰি বনাইছোঁ এয়া চখ, ভিডিঅ' চিডিঅ' কৰিলোঁ, তাৰপিছত অকণমান ৰেষ্টো ল'লোঁ, এতিয়া আমি মাইনীয়ে মই ধুনীয়াকৈ বহি আছোঁ, আৰু এতিয়া আমি অকণমান বহি আছোঁ, মই এটা ভিডিঅ' জাষ্ট পোষ্ট কৰিলোঁ,
ছটা বজা নাই, ছটা বাজি আজান দি গ'লে আমি চাহ অকণমান খাম। এতিয়া আৰু অকণমান এনেই বহি আছোঁ। আজি মই টিউশ্যন পঢ়াই থাকোঁতে মাইনীয়ে অকণমান ভিডিঅ' কৰি দিলে। আপোনালোকে কয় নহয় টিউশ্যন পঢ়াওঁতে ভিডিঅ' কৰিবা, বেছি কৰিবলৈ বেয়া, কনচেনট্ৰেশ্যনটো ব্ৰেক হৈ যায়, সেইটো কাৰণে মাইনীয়ে অকণমান কৰি দিলে যে আমি গমেই নাপালোঁ একচুৱেলি ভিডিঅ' কৰা। আৰু এতিয়া জেদে বনাইছে দেই, মই বনোৱা নাই, মোৰ বনোৱা হৈ গ'ল। জেদে বনাইছে, এয়া মই বনালোঁ, মাংস বনালোঁ, আৰু এইফালে জেদে বনাব লৈছে এতিয়া ড্ৰাই ফ্ৰাই, চিকেন ড্ৰাই ফ্ৰাই। চ' সেইটো কাৰণে এয়া আহি বনাইছে, আৰু মাইনীয়ে ভিডিঅ' অকণমান কৰি লৈছিলে, মই কৰা নাছিলোঁ কাৰণ মই বেলেগ এটা কামত বিজি আছিলোঁ। যিহেতু খাবলৈ টেষ্টি হৈছিলে, যাতে যিয়ে বনাই খাবলৈ টেষ্টি হয়, বাৰু বিশেষকৈ ফাষ্টফুড আইটেমখিনি বহুত বেছি টেষ্টি হয় কাৰণ প্ৰফেচনেল তাৰ যিটো হয় ন, সেইটো কাৰণে আৰু বেছিয়ে টেষ্ট আহি যায়। আমি বনালে ইমান টেষ্ট নহয় মানে এইবোৰ বস্তু, তাৰ হাতত যিমান টেষ্ট আহে। চ' সেইটোৱে আমি মজাকৈ খালোঁ আৰু মাইনীয়ে ময়ে। হেই গাইজ, এতিয়া ভাত খাবলৈ লৈছোঁ আমি, এয়া আমি চব আনি মেলি বহি লৈছোঁ। এতিয়া ভাতটো খাওঁ আৰু তাৰপিছত আৰু কি কৰিম দেখা। মই ভাতৰ লগত আজি আছে আমাৰ গ্ৰেভি আৰু চিকেন, কি হয় এইটো জেদ, চিকেন ফ্ৰাই, বিফ গ্ৰেভি, এয়া ফ্ৰাইড চিকেন, আৰু সেইফালে আছে বিফ গ্ৰেভি দেখাকৈ, এয়া। আৰু এতিয়া আমি খাই লওঁ দেই। গাটো বেয়া কাৰণে মই টিউশ্যন পঢ়াবও নগ'লোঁ আজি, ঘৰলৈয়ে মাতি দিলোঁ যিহেতু গাটো ভাল নাই। আৰু গাটো ভাল নাই মানে একদম ভাগৰ লাগিছে আচলতে, বহুত এদিন আহিলে না আজি মাতি সেই কাম কৰিলোঁ। আৰু মই ইমান কাম কৰোঁ যে মোক কামেই কৰা নেদেখে, ভাতটো বাঢ়ি দিব কৈছোঁ, সেয়াও বহুত কথা কৈ আছে মোক, ভাতটো বাঢ়ি দিয়া মোক খাবলৈ অকণ আৰামত। আজিৰ এইটো ব্লগ ইমানতে শেষ কৰি দিওঁ, যদি আপোনালোকে চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, ঠিক আছে, বাই বাই।